are sensitive spots in their own districts and go on reviewing them off and on, so that it becomes a dynamic process, and every moment if a new parameter comes, they will take care of that parameter and re-evaluate it again. You know, such type of process is being done so that we really are with the time. Did you receive information from the state coordinator's office as to which districts could see more exclusion than others? Sorry? Did you receive information from the state coordinator's office as to which districts could see more exclusion than others? Look, to the extent we are given a definite mandate about law and order situation, we are planning in that level only, and we are just seeing that no untoward incident takes place and the public peace and order is maintained. Only on that point of view we are looking out. The rest we are not very concerned. So can you talk us about social media? प्रभाव आमी सार्वजनिक विषयों पाँव आदि जीवन तारे प्रति नजर रखी सोशल मीडिया जाते कोनो धरण उड़ाबाजी का फुआ खबर बा एम्ब्रॉयडरी विकासपोक या फुआ धरण को खबर बाजरी जीवन वाले को दुर्विषय या उनको नामी राज्य बुझाई दिशु स्कूल कॉलेज आदि के मध्य दिशु शिविर पारिशु और ये एम्ब्रॉयडरी के लिए कोनो बात था तो দুর্বৃত্তই যদি কোনোবা তেনেকুৱা ধৰণৰ কাৰ্য কৰিব বিচাৰে আমি আইনগতভাৱে অতি কঠোৰ ব্যৱস্থা ল'বলৈ সাজু আছোঁ। আৰু লোকেল অঞ্চলত যিবিলাক নিজৰ নিজৰ অঞ্চল আছে থানাবিলাক বা বিশিষ্ট যিবিলাক অঞ্চলত আমি ভাবোঁ যে সেই অঞ্চলসমূহত নিয়মিত পেট্ৰলিং বা আইন ডমিনেশ্যন এৰিয়া ডমিনেশ্যন কৰা উচিত বিভিন্ন ফৰ্চৰ দ্বাৰা এইবিলাক আমি ইতিমধ্যে কৰিছোঁ আৰু বিশেষ আৰু এই কামত নিয়োজিত হৈ আছে। যোৱা দুটা খচৰা প্ৰতিবেদনৰ সময়ত আপোনালোকে মন কৰিছে যে অসমৰ ৰাইজে গোটেই প্ৰচেছটো গোটেই প্ৰক্ৰিয়াটো অত্যন্ত সমৰ্থন দিছিলে, যাৰ ফলত শান্তি সম্প্ৰীতি শান্তি শৃংখলা আটাইবোৰ স্বাভাৱিক স্তৰতে আছিলে আৰু সুন্দৰভাৱে সকলো প্ৰক্ৰিয়া সম্পন্ন হৈছে। মই ভাবোঁ এইবাৰো অসমৰ ৰাইজে এই গোটেই কথাতে শান্তিপূৰ্ণ আবহাৱা পৰিৱেশ বজাই ৰাখিব আৰু যিকোনো ধৰণৰ দুৰ্বৃত্ত বা অসামাজিক কাৰ্যকলাপ বন্ধ কৰা ৰাইজৰ আশা ল'ব। আৰু মই সংবাদ মাধ্যমকো এই সম্পৰ্কত আহ্বান জনাইছোঁ, তেখেতসকলেও যদি তেনেকুৱা ধৰণৰ কিবা খা খবৰ পায় ভিতৰুৱা অঞ্চলত গাঁৱে ভূঞে যে ক'ৰবাত কিবা কোনোবা দুৰ্বৃত্ত কিবা অসামাজিক কাৰ্যত লিপ্ত হ'ব খুজিছে, আঞ্চলিক পুলিচক গোটেই থানা আদিত অতি সোনকালে যাতে তেওঁলোকৰ কথাবিলাক জনায় আৰু ৰাইজক এই সম্পৰ্কত সজাগ ইংলিছ ২৫০০ এন এছ কে আছে। স্পৰ্শকাতৰ ব্যৱস্থাটো আমি আচলতে আৰক্ষী বিষয়সকলক কৈছোঁ যে তেওঁলোকে নিজস্বভাৱে প্ৰতি মুহূৰ্ততে যাতে বিশ্লেষণ কৰি থাকে আৰু পৰ্যালোচনা কৰে। আমি এবাৰ এটা সময়ত চাইছিলোঁ প্ৰায় ১২০০ তেনেকুৱা কেন্দ্ৰত আমি স্পৰ্শকাতৰ বুলি প্ৰথমে ভাবিছিলোঁ, তাৰপিছত তেওঁলোকে ক'ৰবাত কমিছে ক'ৰবাত বাঢ়িছে। প্ৰত্যেকটো মুহূৰ্তত যাতে তেওঁলোকে এই কথাখিনি পৰ্যালোচনা কৰি ব্যৱস্থা কৰে সেইটো সম্পৰ্কত আমি গুৰুত্ব দিছোঁ। বাহিৰৰ পৰা ইমান নিৰাপত্তা ৰক্ষী অনা আছে নেকি? অতিৰিক্ত বাহিনী হিচাপে আমাৰ লগত আচলতে এন এছ কেৰ কাম যেতিয়া আৰম্ভ হৈছিলে বা এন আৰ চি যেতিয়া প্ৰক্ৰিয়াটো আৰম্ভ হৈছিল তাৰপিছত বিভিন্ন পৰ্যায়ত আমি যথেষ্ট ফ'ৰ্চ বাহিৰৰ পৰা পাইছোঁ। আৰু সেই ফ'ৰ্চখিনি থকাৰ উপৰিও আমি অলপতে আৰু ৫১ কোম্পানী ফ'ৰ্চ আনিছোঁ। আৰু মই ভাবোঁ যে আমাৰ অসম পুলিচৰ যিখিনি বাহিনী ইতিমধ্যে আছেই, লগতে শান্তি শৃংখলা কামত যিবিলাক বাহিনী আগৰ পৰাও জড়িত আছিলে সেই সকলোবোৰৰ লগতে আমি এইখিনি নতুন অতিৰিক্ত বাহিনী আমি সকলো কাম আমাৰ গোটেই 51 কোম্পানী আমি নতুনকৈ পাইছোঁ। আৰু আগতে আছিলে আমাৰ 164 কোম্পানী এবাৰ আহিছিলে আমাৰ তেতিয়া 164, তাৰ মাজতে 3 কোম্পানী বাহিৰলৈ গৈছিলে, গতিকে 167 হৈছিলগৈ, গতিকে 167 আহিছিলে আৰু 51 আমাক নতুনকৈ দিছে। লগতে আগৰ পৰা আমাৰ যিখিনি ল এণ্ড অৰ্ডাৰ বা আমাৰ যিটো ইনচাৰ্জেঞ্চি অপাৰেশ্যন চলোৱাৰ কাৰণে যিবিলাক ফ'ৰ্চ আছিল সেইখিনি ফ'ৰ্চ আছে, গতিকে আমি ভাবোঁ যে এইখিনি আমি ফ'ৰ্চেৰে সকলো কাম সুকলমে চলাই দিব পাৰিম, কাৰণ অসম পুলিচৰ যথেষ্ট সংখ্যক ফ'ৰ্চ নিজৰ আছে। যিটো কোম্পানী আহিছিলে তাৰে লগত আমাৰ যেনে চি আৰ পি এফ, বি এছ এফ, এছ এছ বি এনেকুৱা গোটেই ফ'ৰ্চবিলাক আছিলে, আই টি বি টি আছিলে, আই টি বি আছিলে।